Friends, সকলোকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল বৰুৱাজ ব্লগলৈ তো আজি আমি ন খাবলে গৈ আছো ইয়াতে খানা হ'ব খানা প্ৰায় এৰেঞ্জমেন্ট চলি আছে তো কি কৈছো কেনে কৈছো দেখাই আছো তোমাক তো ফ্ৰেন্ডছ আজি হ'ব ৰাতি খানা আৰু খানা কাৰণে আয়োজন চলি আছে তো ৰাতি বনোৱা হ'ব আপোনাৰ বাৰবিকিউ চিকেন তো বাৰবিকিউ চিকেনটো মই ৰেডি কৰি লৈছো ৰেডি কৰিব কাৰণে কি প্ৰথমতে মাংসখিনি মেৰিনেট কৰি ৰাখিব লাগিব মাংস মেৰিনেট কৰি ল'ব কাৰণে আদা নহৰু পেষ্ট দিম আৰু দিম সয়া সস ৰেড চিলি পাউডাৰ Red food color, all of them tomato sauce. Papa dim amar nemu rok. Finally add koi all of nimok. Ta gutte bostu tu bhal ke mix koi mene ke. Aro mix koi pore ami yak marinate hobole rakhi dim apuna 6-7 ghonta marinate hobole dim tetia boriya hoy bostu tu. আৰু বনাই আছো এটা গোটা চিকা চিকেন এটা পুৰা একদম জুই পুৰি মানে কেনেকৈ পুৰি সেইটো দেখাম তাৰ আগতে মানে চিকেনটো মেৰিনেট কৰি ল'ম তো মেৰিনেট কৰি ল'বৰ কাৰণে আমি চিকেনটো দিম আদা নহৰু পেষ্ট দিম অলপমান চিকেন মছলা দিম চয়া চচ দিম ৰেড চিলি পাউডাৰ নেমু অলপ চেপি দিম তাৰপিছত ভালকৈ গোটেই চিকেনটোত মানে মছলাখিনি আমি পুৰা মিক্স কৰি ল'ম তলে ওপৰে ভালকৈ সানি ল'ম যাতে চব ভাল লাগে লগতে অলপ চিকেনটোত ফুড কালাৰ দি দিম দিবলৈ অকণমান ধুনীয়া হয় তাৰপিছত আমি চিকেনটো গোটাই গোটাই এখন কলপাতত মেৰিয়াম কলপাতত মেৰিয়াই পেলাই তাক মানে পুৰিবৰ কাৰণে ৰেডি কৰিম কলপাতত মেৰিয়ালে নহ'ব কলপাতত মেৰিয়ালে পুৰি যাব কলপাতখন সেইকাৰণে আমি কি কৰিম ফইল পেপাৰ দি গোটেই চিকেনটো কলপাতৰ লগত মানে কলপাতৰ ওপৰত আমি ফইল পেপাৰ দি আকৌ চিকেনটো পেক কৰিম তো ভালদৰে চিকেনটো পেক কৰি লওঁ পেক কৰাৰ পিছত আমি তাক জুইত দিব লাগিব তো জুইত দিবৰ কাৰণে আমি জুইখিনি ৰেডি কৰি লৈছোঁ আৰু লগতে আমি অলপ চিকেন বাৰ্বিকিউ কৰিম তো চিকেন বাৰ্বিকিউখিনি আমি কেনেকৈ কৰি আপোনালোকে দেখাই আছোঁ তো জুইটো ৰেডি হোৱাৰ লগে লগে আমি তাত আমাৰ যিটো চিকেন যিটো পেক কৰি থোৱা আছিলে পেক কৰি থোৱা চিকেনটো আমি জুইত লাহেকৈ দি দিম এতিয়া আমি জুইত চিকেনটো দি দিছোঁ জুইত দি দিয়াৰ পিছত আমি ইয়াক সিজিবলৈ এৰি দিম জুই মানে আমি কয়লা লৈ আহিছোঁ এটা বাৰ্বিকিউ ষ্টেণ্ড এটা বনাই থোৱা আছে বাৰ্বিকিউ ষ্টেণ্ডৰ ওপৰত কয়লা দি তাৰ ওপৰত আমি এই যিটো আমি চিকেন পেক কৰি ৰাখিছিলোঁ সেইটো আমি এতিয়া ৰাখি দিম তো দুইফালৰ পৰা আমি সিজাম প্ৰথমে এটা ছাইড সিজাম তাৰপিছত আনটো ছাইড আৰু এইখিনি আমি এক্সট্ৰা জুই জ্বলাই আছোঁ আমি চিকেন মানে লোকেল চিকেন আনিছোঁ ৰাতি ভাতৰ লগত খাবৰ কাৰণে লোকেল চিকেনটো আমি জুইত বনাম তো তাৰ কাৰণে জুই মানে ৰেডি কৰি লোৱা হৈছে এইফালে মোৰ পৰিবাৰে চিকেন বনাবলৈ বহি গ'ল এতিয়া আজি জুইত পুৰা লোকেল চিকেন বনিব একদম গাঁৱলীয়া ষ্টাইলত একদম চিকেনৰ কাৰণে মানে আলু চালু ফ্ৰাই কৰি লোৱা হৈছে আৰু এইফালে মই বাৰ্বিকিউত অলৰেডি চিকেন বাৰ্বিকিউ কৰিবলৈ লগাই দিলোঁ লেগ পিচ তো আমাৰ জুইত একদম বঢ়িয়া আছে লোকেল চিকেন বনি আছে এইফালে পৰিবাৰ পুৰা লাগি আছে আৰু ছাইডত আমাৰ বাচ্চা পাৰ্টি বহি আছে আৰু আমাৰ অংকু বহি আছে ভণ্টি বহি আছে সিহঁতি মানে চাই আছে চিকেন বাৰ্বিকিউ কালাৰ দেখি আৰু চবৰে মুখত পানী আহি গৈছে চাগে তো মজা চিকেন বাৰ্বিকিউ বনিছে একদম দেখিলে মুখত পানী আহি যাব একদম পুৰা জুচি আৰু টেণ্ডা বঢ়িয়া হৈছে আৰু এইফালে চিকেনটো এইটো হোল চিকেনটো ৰোষ্ট হৈ আছে এইফালে আমাৰ লোকেল চিকেন প্ৰায় ৰেডি হওঁ হওঁ একদম বঢ়িয়া কালাৰ গোন্ধ একদম মজা আছে বনাই আছে জুইত আৰু আজি জুইত বনাই পেলাই লোকেল চিকেন খোৱা হ'ব মানে আজি একদম জবৰদস্ত খানা হ'ব আৰু এইফালে আমাৰ মেইন মালটো ৰেডি হৈ গ'ল এতিয়া মই এতিয়া তাত লৈ আহিলোঁ লৈ আহি পেলাই এতিয়া টেবুলত তাত মানে মই এতিয়া খুলিবলৈ আৰম্ভ কৰিছোঁ খুলিবলৈ আৰম্ভ কৰি দিয়াৰ লগে লগে মানে ছাইডৰ ৰাইজে পুৰা ভিৰ লগাবলৈ আৰম্ভ কৰি দিলে তো চবৰে মানে মুখত পানী আহি গৈছে মানে ইয়াক খুলি দিয়াৰ লগে লগে যিটো এটা গোন্ধ ওলাইছে মানে ইয়াৰ যিটো কলপাত আৰু মানে চিকেনৰ যিটো সিজাৰ পিছত যিটো গোন্ধ ওলাইছে সেই গোন্ধটোৱে মানে চবৰে মুখত আপোনাৰ পানী আনি দিছে আৰু মানে মোৰ নিজৰ মুখতো পানী আহি গৈছে মই কি ক'ম আৰু মানে ইমান ধুনীয়া এটা গোন্ধ ওলাইছে তো এতিয়া আমি লাহে লাহে গোটেই চিকেনৰ যিটো ফইল ৰেপ আছে সেইটো খুলি যাম আৰু খুলি যাম তাৰ ভিতৰত আপোনাৰ কলপাত চলপাত চব আঁতৰাই লাহে লাহে চেক কৰিম আৰু চেক কৰিম মানে কি আৰু হৈছে নে নাই এইটো চাম কিন্তু মোৰ মতেতো পুৰা কমপ্লিট হৈয়ে গ'ল তো লাহে লাহে আমি এতিয়া খুলি গৈ আছোঁ ইয়াত আৰু তো ৰাইজ ৰ'ব পৰা নাই চবেই একদম মানে খাওঁ খাওঁ কৰিয়ে আছে আজি মানে এটা আল্টিমেট এটা বস্তু বনালোঁ তো এইটো বস্তু আপোনালোকেও বনাই কেতিয়াবা ঘৰত ট্ৰাই কৰিব পাৰে মজা লাগে খাই পেলাই গোটেই প্ৰচেছটো ব্লগটোত আছেই আৰু কেনেকৈ বনাইছোঁ এই মানে যিটো মানে আপোনাৰ চিকেনৰ যিটো এইটো ৰ'ষ্টেড চিকেন বুলিয়ে ক'ব পাৰে তো চিকেনৰ যিটো ৰেচিপি মই কেনেকৈ বনাইছোঁ গোটেই প্ৰচেছটো ব্লগটোত আছে তো ভিডিঅ'টো চাব
চাই বলে আপোনালোকে ট্রাই করব হসাকে বিয়া টেস্টি হয় খাবলে আর যদি আপোনালোকে ভিডিওটো চাই ভাল পালে বা ভাল পাইছে তেনে হলে লাইক কমেন্ট আর শেয়ার কইবো আর যদি কোনো নতুন কই চাই আছে তেনে হলে চ্যানেলটো সাবস্ক্রাইব কই দিব আর সাইডত থাকা বেল আইকনটো অন কই রাখিব যাতে এনেকা ইন্টারেস্টিং কিছুমান বস্তু রেসিপি খাদ্য রেসিপি মই আপোনালোকৰ কারণে আপলোড কই থাকিম আর আপোনালোকে তার নোটিফিকেশন পাই থাকে তো তো সাবস্ক্রাইব করে দিব না পাহরিব বহুত কষ্ট করে আছো ভিডিও বানাবার কারণে তো অকমান সাপোর্ট করব যাতে চ্যানেলটো অকমান ডেভেলপ হয় তো নতুনকে যোনে যোনে চাই আছে প্লিজ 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 আকৌ কৈছো আপোনালোকে চ্যানেলটো সাবস্ক্রাইব করে দিব আর সাইডত থাকা বেল আইকনটো অন করে রাখিব ধন্যবাদ আর একদম লাস্টত সকলকে ভোগালী বিহুর শুভেচ্ছা জ্ঞাপন করছি চাট মচলা নেমু চাট মচলা মাৰা নেমু মাৰা চাট মচলা চাট মচলা নেমু মাৰি দিলে অকণমান কোনে থৈ গ'ল বাৰু আহিছেনে সব চিকেনৰ অৱস্থা সব হাৰ্ডিও বিচাৰি পাবলৈ নাই সব
আইনা কোয়াজি খালে সব খাইলে আইলে